মহান শিল্পী জুবিন গাৰ্গলৈ শ্ৰদ্ধাঞ্জলি যাচি এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনাম জুবিন নোহোৱা হ'ব নোৱাৰে। নাই মানে নায়েই। ঘৰৰ ভিতৰত, বাহিৰত, চোতালত, পদূলিত ক'তো নাই। কায়া নাই, ছায়া নাই, একোৱেই নাই। অসমীয়াৰ হিয়াৰ আমঠু জুবিন আৰু নাই। হঠাৎ সৰি পৰিল সংগীত আকাশৰ এটি অতি উজ্জ্বল নক্ষত্ৰ। চৌদিশ স্তব্ধ নিমাত। না, সেয়া হ'বই নোৱাৰে। ৩টা দশক জোৰা কঠোৰ সাধনাৰে সংগীতৰ এটা যুগ সৃষ্টি কৰা জুবিন নোহোৱা হ'ব নোৱাৰে। ৩৬টাকৈ গানৰ ৰেকৰ্ডিং এটা দিনতে। কেৱল মাত্ৰ ৫২ বছৰীয়া জীৱন পৰিক্ৰমাত ৪০টাকৈ ভাষাত ৩৮,০০০ৰো অধিক গানত কণ্ঠ নিগৰাই বিশ্বৰ ভিতৰতে বিৰল প্ৰতিভাৰ ইতিহাস ৰচনা কৰা সদা প্ৰাণৱন্ত জুবিন নোহোৱা হ'ব নোৱাৰে। অসমৰ জাতীয় সত্তা জুবিন, যাৰ বুকুচাত উঠি জগত সভালৈ বাট বুলিছিল অসমীয়া সংগীতে। জুবিন কেৱল এজন শিল্পী নহয়, জুবিন এক অনুষ্ঠান। একেধাৰে গীতিকাৰ, সুৰকাৰ, কণ্ঠশিল্পী, বাদ্যযন্ত্ৰী, অভিনেতা, সংগীত পৰিচালক, চিত্ৰ নিৰ্মাতা, কবি, সাহিত্যিকৰ ভূমিকা পালনেৰে বিশাল সাংস্কৃতিক মঞ্চ কঁপাই তোলা জুবিন অসমৰ জাতীয় সম্পদ। জাতি, বৰ্ণ, ধৰ্ম তথা সংকীৰ্ণ ৰাজনীতিৰ বেহুফালি সমন্বয়ৰ গীত গাই জনতাৰ প্ৰাণত জাতীয়তাবোধৰ শুদ্ধ চেতনা জগাই তোলা জুবিন এক প্ৰতিবাদী কণ্ঠ। মানৱতাৰ জয়গান গোৱা জুবিন আৰ্তজনৰ বাবে এক সাহসী প্ৰেৰণা। কেৱল সেয়াই নে? প্ৰকৃতিৰ গছলতা, জীৱ-জন্তুৰ হিয়াৰ ভাষা বুজি পোৱা জুবিন সকলোৰে বাবে নমস্য দেৱতা। জুবিন অসমীয়াৰ আৱেগ। প্ৰতিজন অনুৰাগীৰ হিয়াত থিতা পেলোৱা সুৰীয়া স্পন্দন। কেনেকৈ নোহোৱা হ'ব এনে এক বৰেণ্য ব্যক্তি? অসমৰ আকাশে বতাহে বুঢ়ালৈ তৰ সোঁতৰ লহৰে লহৰে সামাজিক অনুষ্ঠানৰ মঞ্চই মঞ্চই ধ্বনিত হৈ আছে, হৈ থাকিব সুৰ সম্ৰাট জুবিনৰ মায়াসনা গীতৰ যাদুকৰী কণ্ঠ। শদিয়াৰ পৰা ধুবুৰীলৈ, প্ৰজন্মৰ পৰা প্ৰজন্মলৈ, নদীৰ পৰা সাগৰলৈ চিৰব্যাপ্ত হৈ ৰব অসমী আইৰ অমৃত সন্তান জুবিনৰ অমৰ সৃষ্টি। জুবিন নোহোৱা হ'ব নোৱাৰে, নোৱাৰে নোহোৱা হ'ব।